स्वागतम स्टुडिओत मैं पापड़ी और प्रथम बिग ब्रेकिंग न्यूज रेड जोन थका जिलार लोके अकारण नपाव जातायात सुविधा रेड जोन गोलाघाट धुबुरी मरीगाव नलबारी और गोवालपारा जिला शर्त सपेक्षे आंतजिला जातायातर अनुमति सरकार 25, 26 और 27 एप्रिल आंतजिला जातायातर अनुमति प्रदान किंतु यह समय रेड जोन जी समूह ठाई आज गोलाघाट धुबुरी गोवालपारा नलबारी ये कि शर्त सपेक्षे अनुमति दिया हम इस जातायात कर समय विभिन्न धरण नथि पत्र दी लगे कारण साधारण जातायात कर दिया नहब अर्थात अकारण जातायातर सुविधा नपाव रेड जोन थका गोलाघाट धुबुरी मरीगाव नलबारी जीतु रेड जोन पड़े गति के क्षेत्र शर्त सपेक्षे आंतजिला जातायातर अनुमति प्रदान कर सरकार सरकार केने व्यवस्था कर आबद्ध लोक घर में पठियार 25, 26, 27 एप्रिल आंतजिला जातायात अनुमति प्रदान आबद्ध लोके इन जिला उपायुक्त अनुमति थे जब पार आबद्ध लोक व्यक्तिगत वाहन लाभ पार आबद्ध लोक व्यक्तिगत वाहन एदिन इ पास दिया हम ठिकादारे घर में पठियब पार आबद्ध श्रमिकक ठिकादारे एन गाड़ी निब पार सर्वाधिक 25 जन गाड़ी नथका आबद्ध लोके एएसटीसी बास जाने फोन कर 104 निर्दिष्ट पथते चल एएसटीसी बास केवल छात्र महिला के अग्राधिकार दिया हम राज्य सरकार जारी कर विशेष नीति निर्देश जिला जिले आबद्ध लोकर सुविधार बारे मंत्री डॉ हिमंत विश्व शर्माय घोषणा करिले 104 सेवा 104 फोन करिले पाबो एएसटीसी बास सेवा धाराहार फोन कलर बारे किंतु अकामिला होय परिसे 104 किंतु दुश्चिंतार कारण नाय घरले जाबले बिसरा लोकखले मंत्री हिमंतय दिले एति विशेष वेबसाइटर लिंक जिसकले अहोम राज्यिक परिवहन निगमर व्यवस्था छोडी घरलिके घुरि जाबो खुजे তেওলোকে এই মুহূর্তৰ পৰা 104 নম্বৰত ফোন কৰিব পাৰে মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই ঘোষণা কৰাৰ পাছতেই ধাৰাহাৰ কল আহিল 104 লৈ কিন্তু নাই হাৰ্টিকটি ৰিঙো নহয় কল নুঠাই বুধবাৰে মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই ঘোষণা কৰিছিল যে জিলা জিলাই আবদ্ধ হৈ থকা লোকসকলে নিজৰ জিলালৈ যাবলৈ লাভ কৰিব বিশেষ বাছৰ সেৱা আৰু তাৰ বাবে নাম্বাৰ ঘোষণা কৰিছিল মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই 104 আৰু মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই ঘোষণা কৰাৰ মাত্ৰ 5 মিনিটৰ পিছতেই 104 লৈ আহিল প্ৰায় 25টাকৈ কল কিন্তু 24 ঘণ্টাৰ পিছত ব্ৰাইট ডেড হৈ পৰিল 104 সেৱা টুইটত মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই ইয়াৰো দিছে স্পষ্টীকৰণ 104 লৈ ধাৰাহাৰ ফোন আহি আছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এক প্ৰকাৰ অকামিলা হৈ পৰিছে 104 সেৱা আৰু যাৰ বাবে মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই উল্লেখ কৰিছে যে দুশ্চিন্তাৰ কোনো কাৰণ নাই আবদ্ধ হৈ থকা লোকসকলে নিজৰ নিজৰ জিলালৈ যাব পাৰিব আৰু টুইটতে মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই যাবলৈ ওলোৱা ব্যক্তিসকলৰ বাবে বা আবদ্ধ হৈ পৰা লোকসকলৰ বাবে এটা নতুন এটা বিশেষ লিংক তেওঁ প্ৰদান কৰিছে এই টুইটটোত মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই আমি কিছু আপোনালোকক দেখুৱাই দিছো আপোনালোকৰ সুবিধাৰ্থে মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই বিপদত পৰা লোকসকলক সহায়ৰ বাবে যদি বা 104 সেৱা মুকলি কৰিলে কিন্তু যেতিয়া অকামিলা হৈ পৰিছে ধাৰাহাৰ ফোন আহি থকাৰ বাবে যাৰ পৰিপ্ৰেক্ষিতত এই লিংকটো টুইটত প্ৰদান কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এখন ফৰ্ম এই ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব আৰু এই ফৰ্মখন ফিল আপ হোৱাৰ পিছত আপুনি সাবমিট কৰিব লাগিব আৰু যাৰ জৰিয়তে আপুনি আপোনাৰ জিলাখনলৈ যাব পাৰিব চৰকাৰী বাছ সেৱা লাভ কৰিব পাৰিব 104 সেৱা 104 সলনি এই সেৱাৰ জৰিয়তে আপুনি চৰকাৰী বাছ সেৱা লাভ কৰিবলৈ সক্ষম হ'ব এই টুইট দিছে আপোনাৰ সুবিধাৰ বাবে মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই যি টুইটটোত মন্ত্ৰী হিমন্ত বিশ্ব শর্মাই উল্লেখ কৰিছে এই বিশেষ লিংক প্রতি মুহূর্তত বৃদ্ধি পায়ে আছে কোভিড 19 আক্রান্ত হয়ে মৃত্যু হওয়া লোকের সংখ্যা কিন্তু এই পর্যন্ত কালরূপী করোনা ভাইরাসক নিঃশেষ করবলে সক্ষম হওয়া নাই বিশ্ববাসী করোনা ভাইরাসত আক্রান্ত হয়ে মৃত্যু হওয়া লোকের সংখ্যা বৃদ্ধি পাইছে 1,90,654 জনলৈ বিশ্বজুড়ি করোনা গ্রাহত পৰিছে 27,18,599 লোক প্রায় প্রতিখন দেশতে এতিয়া মৃত্যুর কিরিলি কালরূপী করোনায় বিশ্বজুড়ি প্রাণ ললে 1.5 লাখৰো অধিক লোকর আমেরিকাত সর্বাধিক 8,80,204 লোক এই পর্যন্ত আক্রান্ত হয়েছে মহামারী কোভিড 19 আক্রান্ত হয়ে আমেরিকাত মৃত্যুমুখত পৰিছে 49,845 জন স্পেইনত 2,13,024 লোক আক্রান্ত হওয়ার বিপরীতে মৃত্যু হয়েছে 22,000
157 জনৰ ইটালীত কৰোনা ভাইৰাছত আক্ৰান্তৰ সংখ্যা 189973 গৰাকী আৰু মৃত্যু হৈছে 25549 জনৰ ভাৰতত এই পৰ্যন্ত কৰোনা ভাইৰাছত 21700 গৰাকী লোক আক্ৰান্ত হোৱাৰ বিপৰীতে আৰোগ্য হৈছে 4325 গৰাকী ভাৰতত কৰোনা ভাইৰাছত আক্ৰান্ত হৈ এই পৰ্যন্ত মৃত্যু হৈছে 686 গৰাকী লোক भारत कोरोना आक्रांत 21700 जन मृत्यु 686 जन चीन कोरोना आक्रांत 82804 जन मृत्यु 4632 जन इटाली कोरोना आक्रांत 189973 जन मृत्यु 25549 जन स्पेन कोरोना आक्रांत 213024 जन मृत्यु 22157 जन फ्रांस कोरोना आक्रांत 158183 मृत्यु 21856 जन ईरान कोरोना आक्रांत 27 জন মৃত্যু হৈছে 5481 গৰাকী আমেৰিকাত কৰোনা আক্ৰান্ত 880204 মৃত্যু হৈছে 49845 জন মাজতে একাংশ সুৰা ব্যৱসায়ীয়ে গোপনে চলাই গৈছে সুৰাৰ বেহা একাংশ অসাধু ব্যৱসায়ী বিলাতী সুৰাৰ দোকান বন্ধ থকাৰ সুবিধা গ্ৰহণ কৰি সুৰা ব্যৱসায় চলাই আছে তাৰ মাজতে তৎপৰ হৈছে আবকাৰী বিভাগ আৰু আৰক্ষী প্ৰতিদিনে আবকাৰী বিভাগৰ দলে ৰাজ্য ভিন্ন প্ৰান্তত সুৰাৰ বিৰুদ্ধে অভিযান চলাই আছে ডিব্ৰুগড়তো বিভিন্ন প্ৰান্তত আবকাৰী বিভাগে অভিযান চলাই ধ্বংস কৰিছে কেইবাটাও অবৈধ চোলাই মদৰ খাপি আৰু দেখুৱাইছো টমাছ বুঢ়াগোহাঁই এক ৰিপৰ্ট লকডাউনের মাজতে এতিয়া সুরার বিরুদ্ধে ব্যাপক অভিযান চলাইছে ডিব্রুগড় আগপাড়ি বিভাগে আর যুম সুরা ঘাটি আছে বিশেষকৈ চহরের মাজভাগত তাত এতিয়া অভিযান চলা পরিলক্ষিত হয়েছে সুরা ঘাটি সমূহ বন্ধ ধ্বংস করে দিয়া পরিলক্ষিত হয়েছে আর আমি দেখিছিলো যে যেহেতু লকডাউন বিলাতি সুরা বিপণি সমূহ বন্ধ আছে তার মাজতে কিন্তু একাংশ দুষ্ট চক্রে একাংশ মদ ব্যবসায়ী এইদরে মদর বেহা চলাই গেছিল আর তাত এতিয়া সেই ঠাইত এতিয়া অভিযান চলাইছে আবকাৰী বিভাগে ইয়াত যিসমূহ বটল যিসমূহ মদর বটল পাওয়া গেছে সকলবিলাক এতিয়া ধ্বংস করে পেলোৱা হৈছে মই সেই দৃশ্য দেখাবলৈ চেষ্টা কৰিছো আর ঘরে ঘরে সোমাই এইদরে এতিয়া বিভিন্ন ঠাইত অভিযান অব্যাহত রাখিছে মই সেই দৃশ্য দেখাবলৈ চেষ্টা কৰিছো আর সুরার বিরুদ্ধে এক প্রকারে এইদরে চহৰখনৰ বিভিন্ন ঠাইত অভিযান চলোৱা পরিলক্ষিত হৈছে মই কথা পাতিবলৈ চেষ্টা কৰিম আৰু দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম এইদৰে যিহেতু অভিযান চলাই আহিছে আবকাৰী বিভাগৰ দলে আৰু মই দেখুৱাইছো এইদৰে এতিয়া ডিব্ৰুগড় বৰ্তমান ষ্টেচনৰ সন্মুখৰ যি চুইপাৰ পতি আছে তাত এইদৰে এতিয়া অভিযান চলাইছে আৰু যিহেতু সুৰা বন্ধ হৈ থকাৰ সুবিধা গ্ৰহণ কৰিছে একাংশ সুৰা ব্যৱসায়ীয়ে আৰু মই সেই অভিযানৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াত এইদৰে এতিয়া যিসমূহ সুৰাৰ বটল পোৱা গৈছে সেইসমূহ এতিয়া ধ্বংস কৰিছে এইখিনি আমাৰ চৈকাপতি ডিব্ৰুগড় সদৰ থানা এলেকাৰ ওচৰত আজি প্ৰথমতে ইয়াতে অভিযান চলাইছোঁ আমি সুৰাৰ আড্ডা ইয়াতে আমি কোনো ধৰণৰ মানুহ পোৱা নাই বহু ধৰণৰ বটল পাইছোঁ আৰু বিয়েৰৰ বটল পাইছোঁ আমি ঠাইতে নষ্ট কৰি দিছোঁ হয় যিসমূহ সুৰা বটল পোৱা গৈছে সেইবোৰ ইয়াতে নষ্ট কৰি দিয়া হৈছে মই দেখুৱাইছোঁ এইদৰে এতিয়া বহু সংখ্যক সুৰা বটল এইদৰে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে তাৰ নিজৰ সুৰা ব্যৱসায় চলাই যোৱা পৰিলক্ষিত হৈছে আৰু আবকাৰী বিভাগেও এতিয়া বৰ্তমান তেওঁলোকে পদক্ষেপ গ্ৰহণ কৰিছে আৰু বিভিন্ন ঠাইত এইদৰে এতিয়া অভিযান চলোৱা পৰিলক্ষিত হৈছে সেই দৃশ্য মই পুষ্পটাকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ গতিকে এতিয়া ধ্বংস কৰি পেলোৱা হৈছে যিবিলাক সুৰা ঘাটি বিশেষকৈ চহৰৰ যিসমূহ মাজমজিয়াতে যিসমূহ সুৰা ঘাটি আছে সেই সুৰা ঘাটিসমূহ লকডাউনৰ মাজতে কিন্তু একাংশই চলাই আছে আৰু তাৰ বিৰুদ্ধে এতিয়া কঠোৰ এইদৰে হৈ পৰা পৰিলক্ষিত হৈছে ডিব্ৰুগড় আগবাঢ়ি যোৱা খবৰ অব্যাহত থাকিব সময় বিৰতি গতি আহিছোঁ খন্তেক বিৰতিৰ পাছত দেশজুৰি চলি আছে লকডাউন কিন্তু 4 মে'লৈ যেন ৰবলৈ সময় নাই একাংশ লোকৰ লকডাউনৰ শিথিলতাৰ সুযোগ লৈ অকাৰণত ওলাই আহিছে একাংশ লোক ৰাজ্যত লকডাউন ভংগকাৰীসকলক বুজাবলৈ আৰু আৰক্ষী প্ৰশাসনৰ লোকসকলে সহায়ৰ বাবে জিলা উপায়ুক্ত আৰু আৰক্ষী আয়ুক্ত গঠন কৰি দিছে চিভিল ডিফেন্স স্কোৱাড মহানগৰী বেটাপাৰা অঞ্চলত পৰে পৰা হাতীগাঁও আৰক্ষীক সহায় সহযোগ কৰিছে চিভিল ডিফেন্স স্কোৱাডে এই সন্দৰ্ভত চাওঁ আহক আমাৰ সাংবাদিক উৎপল হালৈ এক বিশেষ প্ৰতিবেদন
লকডাউন কিছু পরিমাণে শিথিল করেছে, শিথিল করার সময়তে তৎপর হয়ে পড়েছে আরক্ষী প্রশাসন। তার সমান্তরালভাবে জেলা উপায়ুক্তে নিজাববীয়াকৈ নিয়োগ করেছে এশটাকৈ জোয়ান থকা এটা সিভিল ডিফেন্সের দল, আর ইতিমধ্যে ভেটাপাড়ার পর আরম্ভ করেছে তেখেতসকলের কাম কাজ আরক্ষী প্রশাসনের সহায় সহযোগিতা করে। এনেদরে তেখেতসকলে যখন যাত্রীর নিয়ম উলঙ্ঘন করেছে বা তেখেতসকল আরক্ষী প্রশাসনক সহায় করে গেছে, আর সিভিল ডিফেন্সে এনেদরে বেলতলার বিভিন্ন স্থানের পর আসলে এইসমূহ এনেদরে সহায় সহযোগ করেছে। আর জেলা উপায়ুক্তগুলিয়ে যেহেতু গঠন করে দিয়েছিল এই দলটো, আর এই গঠন করে দিয়ার সমান্তরালভাবে তেখেতসকলে এনেদরে ইতিমধ্যে রাজপথত ভেটাপাড়ার পর আরম্ভ করেছে, আর ভেটাপাড়ারকে ধরে বিভিন্ন স্থানত তেখেতসকলে সিভিল ডিফেন্সের কামসমূহ করে যাব। আর আমার ইয়ার এইটো আমার অসমৰি প্রতিরক্ষা বিভাগ সিভিল ডিফেন্স বলে কয়, পাবলিকের সুরক্ষার স্বার্থত আমার এই সিভিল ডিফেন্স মানে জরুরি মানে গঠিত হয়ে আছে। আর আমার ডিসি মহোদয়, আমার গুয়াহী মহানগর আয়ুক্ত, পুলিশ কমিশনার নির্দেশমর্মে আমার গুয়াহী মহানগরীত 100 ভলেন্টিয়ার নিয়োগ করা হয়েছে, যাতে কোনো ব্যক্তিয়ে যদি বিনা কামত রাজপথত ওলাই নাহে, কোনো ব্যক্তি যদি আমার ডিস্টেন্সটা মেনেজ মানে নকরি মানে মাস্ক নলগাই যদি রাজপথত ঘুরে নপরে, কোনোবা কামত গেছে এটা প্রশাসনে এই চাব আমার খবর লাগা নাই। সিভিল ডিফেন্স রাইজর সুরক্ষার স্বার্থত আছে, আর অহাকালিরপরাই আমি আমি ব্যবস্থা করেছো আমার যেগুলো ভলেন্টিয়ার আছে, আমার নাগপুর ট্রেনিং ভলেন্টিয়ার আছে বা বেসিক ট্রেনিং ভলেন্টিয়ার আছে, তেখেতের কালিপরা আমার যদি মেডিকেল টিম আছে মেডিকেল টিমও কালিপর রাজপথত নামিব, যাতে অকস্মাত যদি কিছু যদি মানে অঘটন ঘটে কিনা সেইবিল আমার তৎকালীন আমার ব্যবস্থা করার আমার সুবিধা আছে। আর এয়া আসলে সিভিল ডিফেন্সের মন্তব্য, ইতিমধ্যে যেহেতু জেলা উপায়ুক্ত আর আরক্ষী আয়ুক্ত নিজে কিন্তু গঠন করে দিয়েছে, তেখেতসকলে ইতিমধ্যে রাতেপার রাজপথের আরক্ষী প্রশাসনক সহায় করে গেছে, আর প্রতিদিনে তেখেতসকলে নিঃস্বার্থভাবে বিনা বেতনে এদরে সেবা আগবাই যাব বলে আমার আগত প্রকাশ করেছে। এটিএমৰ পৰা কৰোণা সংক্ৰমণ, এটিএমৰ পৰা কৰোণাত আক্ৰান্ত সেনা জোৱান, গুজৰাটৰ বদোদৰাত তিনি সেনা জোৱান আক্ৰান্ত হৈছে কৰোণা, কৰোণা সংক্ৰমিত হৈছে তিনি জোৱানে এটিএমৰ পৰা ধন উলিয়াইছিল, আৰু সেই সময়ছোৱাত হয়তো কোনো সংক্ৰমিত লোক এটিএমত আছিল আৰু তাৰ পাছতে সংক্ৰমণ ঘটিছে তিনিগৰাকী জোৱানলৈ। গতিকে এয়া এক খবৰ এই মুহূৰ্তৰ যে এটিএমৰ পৰা কৰোণা সংক্ৰমণ ঘটিছে, এটিএমৰ পৰা কৰোণাত আক্ৰান্ত সেনা জোৱান গুজৰাটৰ বদোদৰাৰ তিনিজন সেনা জোৱান আক্ৰান্ত হৈছে কৰোণা সংক্ৰমিতৰ সৈতে, তিনি জোৱানে এটিএমৰ পৰা ধন উলিয়াইছিল। নিউজ এইটিনের বাতৰিৰ প্ৰভাৱ, নাহৰ ফুটুকীৰ নিধনত জড়িত চাৰি অভিযুক্তক গ্রেপ্তাৰ কৰা হৈছে, হত্যাকাৰী কেইটাৰ পৰা উদ্ধাৰ কৰা হৈছে নাহৰ ফুটুকীৰ নখ ছাল আৰু দাঁত। 18 এপ্ৰিলত গোলাঘাটৰ আহোম গাঁৱত অতি নৃশংসতাৰে একাংশ জীৱশ্ৰেষ্ঠ মানুহে নিধন কৰিছিল এটা নাহৰ ফুটুকী। বৰ্বৰ লোকসকলে কাটি নিছিল নাহৰ ফুটুকীটোৰ শৰীৰৰ বিভিন্ন অংগ, তাৰ পাছত হাবিৰ মাজত এটা গাঁতত পুতি থৈছিল বাকী অংশ। ইমানতে ক্ষান্ত নাথাকি দুষ্কৃতিকাৰীয়ে মোবাইল ফোনৰ কেমেৰাত বন্দী কৰিছিল সকলো দৃশ্য। নিউজ এইটিনত নাহৰ ফুটুকী নিধনৰ বিষয়ে ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ হৈছিল আৰু নাহৰ ফুটুকী হত্যাৰ লগত জড়িত আৰু অধিক লোক গ্ৰেপ্তাৰ হোৱাৰ আশংকা আছে বুলিও সম্ভাৱনা আছে বুলিও ইতিমধ্যে জানিবলৈ দিছে গোলাঘাট বন বিভাগ। বালৰ চাউলৰ অংশ বিশেষ পাইছে আৰু নখ এটা অংশ আৰু অনুসন্ধান অব্যাহত আছে, এই পিছত পৰ্যায়ত দেখা যাওক কিমান মানে অগ্ৰগতি লাভ কৰিব। উৎসটো কেনেকৈ গম পালে যে সেইটো আমাৰ চৰ্চ আছে, চৰ্চৰ আমি অনুসন্ধান কৰি ফেচবুকত ওলাইছিলে, ভিডিঅ'টো ফেচবুকতো ওলাইছিলে, তাৰপৰাও কিছু তথ্য আমি লাভ কৰিছোঁ, কিছু অংশ চাউল কিছু অংশ আমি উদ্ধাৰ কৰিবলৈ পাওঁ। গাঁৱত বাঘ ওলাইছিলে, খৰি বিচাৰিবলৈ গৈ এজন মানুহে দেখিলে, তেতিয়া চিঞৰ-বাখৰ কৰিলে যে বাঘ ওলাইছে, তেতিয়া গাঁৱৰ ওচৰ ৰাইজ গোট খালে, গোট খাই মেলি খেদা খোৱা কৰিলে, বাঘটো মাৰিলে, মাৰি লৈ পেলাইনি গাঁৱৰ মানুহে দাঁত কাটিলে, ছাল নিলে, চব নিলে, আৰু কেইজনমান মানুহে ভিডিঅ' কৰিছিলে, সেইকেইজনে ওচৰতে দিছিলে যে মাৰ কাট একো নহয় নিয় লৈ যা এনেকৈ কৈছে, আৰু সেইটো কাৰণে আমি গৈছিলোঁ নগৰত। বাঘ আপোনালোকে মাৰিছিলে? আমি মানে আমাক গোটেই গাঁৱৰ ৰাইজে মিলি পেলাইনি মাৰিছে। কালি সন্ধিয়াৰ ভাগত স্পেনিছ গাৰ্ডেনত উপস্থিত হয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আৰু স্পেনিছ গাৰ্ডেনত ৰেপিড কিটেৰে টেষ্ট কৰা হয়। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে স্পেনিছ গাৰ্ডেন ভ্ৰমণ কৰে, ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীয়ুষ হাজৰিকায়ো ভ্ৰমণ কৰে। শীল কৰি থোৱা স্পেনিছ গাৰ্ডেনত উপস্থিত হয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে যিহেতু ৰেপিড টেষ্ট দুদিনৰ বাবে ICMR-এ বন্ধ কৰি দিছিল, কিন্তু কালিৰ পৰা ৰেপিড টেষ্ট কৰা আৰম্ভ কৰা হৈছে। লাহৰীঘাট, আদগাঁও মছজিদ আদিতো ৰেপিড টেষ্ট কৰা হ'ব। লাহৰীঘাটত 2,250টা ৰেপিড টেষ্ট কৰা হ'ব, আদগাঁও মছজিদত 25টা ৰেপিড টেষ্ট কৰা হ'ব বুলি জনোৱাৰ সমান্তৰালভাৱে যিহেতু কণ্টেইনমেণ্ট
কিমান জনত আছিল স্পেনিশ গার্ডেন সেয়া কিন্তু 48 ঘণ্টাৰ অন্তত অর্থাৎ রেপিড কিটেৰে টেষ্ট রেপিড টেষ্ট কৰাৰ পাছত সেয়া মুক্ত কৰি দিয়া হয়। স্পেনিশ গার্ডেনত যদি আজি আমি এটাও পজিটিভ নাপাও অহা 48 ঘণ্টাৰ ভিতৰত তেওঁলোকৰ কণ্টেইনমেণ্ট জোনটো আমি উঠাই দিম। তেওঁলোকে মানে লকডাউনৰ নিয়মৰ ভিতৰত আৰু আমি অহাকালি পৰহি আঠগাঁও মছজিদতো এই কামটো কৰিম। অহাকালিৰ পৰা আমি অসমৰ মেডিকেল কলেজসমূহ আৰু জিলা চিকিৎসালয়সমূহ ৰাইজৰ সেৱাৰ বাবে আমি মুকলি কৰিম আৰু তাৰ বাবে আমাৰ ৰেপিড টেষ্ট কৰাটো খুব প্ৰয়োজনীয় আছিল যাতে কোনোবা এজন পেচেণ্ট কার্ডিওলজি হল কার্ডিয়াক এটেক হয়ে আছে ডক্টরে টাচ করার আগতে ডক্টরে জানিব লাগিব যে আমার কোভিড আছে না নাই সেই কারণে আমার রেপিড টেস্ট করাটো খুব প্রয়োজনীয় আছিল। আজি আমি পরীক্ষামূলকভাবে স্পেনিশ গার্ডেনত 100 জন ব্যক্তির উপর এই রেপিড টেস্ট করার কাম আরম্ভ করছো। প্রথম 9টার ফলাফল ইতিমধ্যে উলাল গোটেকেইটা নেগেটিভ আছে অর্থাৎ কারো শরীরত রোগ নাই। 15 মিনিটৰ ভিতৰতে আমি ৰিপৰ্টখিনি পাব সক্ষম হৈছোঁ কিন্তু এই টেষ্ট কৰাৰ পিছতো যদি কাৰোবাৰ গাত চিম্পটম দেখা দিয়ে তেওঁক আমি নিগেটিভ বুলি ধৰি নলওঁ তেওঁক আকৌ আমি পুনৰ পৰীক্ষা কৰাৰ সুযোগ থাকিব। প্ৰথম দৃষ্টিত যে আমি এই পেচেণ্টজন নিগেটিভ নহয় তেনেকুৱা এটা ধাৰণা এই ৰেপিড টেষ্ট কিটৰ পৰা আমি ল'ব পাৰোঁ। জেনেৰেল পেচেণ্টসকলৰ চিকিৎসা কৰিবলৈ যাওঁতে কোনোবা ডক্টৰৰ যদি সন্দেহ হয় তেতিয়া তেওঁলোকে এই ৰেপিড টেষ্ট কিট ব্যৱহাৰ কৰিব। তেওঁ 5 এপ্ৰিলত আছিলে নিয়মমতে 14 দিনত এই ৰোগটো পাব লাগে কিন্তু তেখেতক আমি 19 দিনত পাইছোঁ গতিকে যিটো অলপ ৰোগৰ যিটো চাইনাই আমাক কৈছিল যে 14 দিনতে ওলায় সেইটো এতিয়া অলপ মডিফিকেশ্যন হৈছে 28 দিনলৈকেও ভাৰতত পজিটিভ কেছ পাই আছে সেইকাৰণে আমি কোৱাৰেণ্টাইনবোৰ এতিয়া ডাইৰেক্টলি যাৰ যাৰ সম্পৰ্কত আহিছিল তেনেকুৱা ব্যক্তিৰ ক্ষেত্ৰত আমি কোৱাৰেণ্টাইনবোৰ 28 দিনলৈ আমি বৃদ্ধি কৰিছোঁ। প্ৰথম টেষ্টৰ পৰা 28 দিনলৈকে যদি কোনোবা ব্যক্তিৰ লগত ডাইৰেক্ট সম্পৰ্কত আহিছে এনে এবাৰ লগ পাইছোঁ সেইটো এটা বেলেগ কথা কিন্তু একেলগে ৰাতি এখন ঘৰত আছিলোঁ বা একেলগে খেলিছিলোঁ একেলগে কোৱাৰ্টাৰত আছিলোঁ যি ডাইৰেক্ট কণ্টেক্টত অহা বুলি আমি শব্দটো কওঁ। লকডাউনৰ মাজতে হোজাইত উদ্ধাৰ গুলীবিদ্ধ লোকৰ মৃতদেহ পিঠিত গুলি লাগি থকা অৱস্থাত উদ্ধাৰ মৃতদেহটো হোজাই দক্ষিণ লস্কৰৰ বনাঞ্চলৰ সমীপত উদ্ধাৰ হৈছে। মৃতদেহটোৰ কাষত উদ্ধাৰ হৈছে কুণ্ডা ভৰ্তি 3খনকৈ চাইকেল। মৃত লোকজনৰ নাম হৈছে শ্বৰীফুদ্দিন। গছ কাটি চুৰি কৰি নিয়াৰ অৱস্থাত গুলীয়া হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰা হয়। মৃতদেহ পোৱাৰ ভাগত উদ্ধাৰ হয়। লকডাউনৰ মাজতে হোজাইত উদ্ধাৰ গুলীবিদ্ধ লোকৰ মৃতদেহ পিঠিত গুলি লাগি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে। মৃতদেহটো হোজাই দক্ষিণ লস্কৰৰ বনাঞ্চলৰ সমীপত এই মৃতদেহটো উদ্ধাৰ হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু লগতে উদ্ধাৰ হৈছে কুণ্ডা ভৰ্তি 3খনকৈ চাইকেল। মৃত লোকজনৰ নাম হৈছে শ্বৰীফুদ্দিন। গছ কাটি চুৰি কৰি নিয়া অৱস্থাত গুলীয়া হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। আগবঢ়াইছো প্ৰণৱ শৰ্মাৰ এক বিশেষ প্ৰতিবেদন। মই উপস্থিত আছো লস্কৰ পথাৰৰ জৰণ পথাৰ এলেকাত য'ত ইতিমধ্যে এটা মৃতদেহ ইয়াত পৰি থকা হৈছে পথাৰত আৰু সেই দৃশ্য মই দেখুৱাবলৈ যত্ন কৰিম। এনেদৰে এটা পথাৰত মৃতদেহ এটা পৰি আছে আৰু মৃতদেহৰ দেহত গুলি লাগিছে আৰু গুলিবিদ্ধ হৈ লোকজন মৃত্যু হোৱা বুলি ইতিমধ্যে অনুমান কৰা হৈছে আৰু আৰক্ষীৰ লোক উপস্থিত হৈ ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে কিন্তু খবৰটোক লক্ষণীয় কথাটো হৈছে মৃতদেহৰ কাষত ইতিমধ্যে এনেদৰে গছৰ কুণ্ডা আছিলে গছৰ কুণ্ডা আৰু চাইকেল এনেদৰে পৰি থকা অৱস্থাত এনেদৰে মৃতদেহটোক ইয়াত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি আৰক্ষীক অৱগত কৰিছিলে আৰু আৰক্ষী আহি ইতিমধ্যে ইয়াত অনুসন্ধান আৰম্ভ কৰিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপুনি ইয়াত কৰ হয় মানুহটো গছ কাটে বা কি কৰে এইবিলাক নাজানো মই এতিয়া দেখিছো কুন্দা চুন্দা লগত লৈ চাইকেল আছে মানুহটো গুলিবিদ্ধ অৱস্থাত পৰি আছে এইটো মোক ৰাতিপুৱা মোৰ মোবাইল ফোন মাৰিছে যে এনেকে এনেকে কৰি থাকে ৰাতিপুৱা মই 5টা বজাত মই ফোন কৰিছোঁ কুণ্ডা আছে আৰু লগত ডেড বডিটো পৰি আছে এইটো গম পাইছোঁ। কি নাম ক'লে লোকজনক? এইটো শ্বৰীফুদ্দিন। যিখিনি ঠাইত হৈছে ঘটনাটো অঞ্চলটোৰ নামটো এইটো আচলতে দক্ষিণ লস্কৰ পথাৰৰ
বর্ডার এরিয়া মাটিটো হয়তো লঙ্কা গোজাই মজা হব পারে কিন্তু এই আমার বসতিটো হল লঙ্কা এরিয়া হোজাই থানা লাগা পড়ব আমার হোজাই উচিত যোগাযোগ করে আছো আমি আহিলো এটা চাই আছো চাও কি মানে গছ চুরি করে গৈ থকা অবস্থাত হয়তো গুলি দৈ মরিছে সমগ্র ঘটনাটো পোহৰলৈ অহা নাই আৰু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰক্ষীৰ তদন্তৰ পিছত সমগ্র তথ্য পোহৰলৈ আহিব পঞ্চাশ শতাংশ নহয় সম্পূৰ্ণ দুমাহৰ মাচুল ৰেহাই দিয়ক ব্যক্তিগত খণ্ডৰ বিদ্যালয় গোৱালপাৰাৰ কৃষ্ণাত সংবাদমেলযোগে এই দাবী কৰে আছুৰ সভাপতি দীপাংকৰ নাথে শিক্ষা বিভাগৰ সিদ্ধান্ত তথা পেট্ৰল আৰু ডিজেলৰ লগতে সকলো সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ সৰব হৈ পৰিছে আছুৰ সভাপতিগৰাকী লগতে তলাবন্ধ খোলাৰ লগে লগে বিদ্যালয়সমূহ চেনিটাইজ কৰি আগন্তুক ছমাহলৈ শিক্ষাৰ্থীক মাস্ক প্ৰদান আৰু বিদ্যালয় প্ৰৱেশ কৰাৰ পূৰ্বে চাবোনেৰে হাত ধোৱাৰ ব্যৱস্থা কৰাৰ দাবী জনাইছে দীপাংকৰ নাথে আন আন আঞ্চলিক ছাত্ৰ সন্থাৰ লগতে কৃষ্ণাই আঞ্চলিক ছাত্ৰ সন্থাই বিশেষভাৱে যোৱাকেইটা দিনত তেওঁলোকে দিনে নিশাই কষ্ট কৰি ৰাইজৰ লগত তেওঁলোকে সহযোগ কৰিছে আৰু ইয়াৰ অঞ্চলৰ প্ৰাক্তনসকলৰ সহযোগত আৰু স্থানীয় ৰাইজৰ সহযোগত তেওঁলোকে ৰাইজক এটা সকাহ দিবলৈ চেষ্টা কৰিছে গতিকে সেইকাৰণে মই এই কৃষ্ণাইৰ পৰাই অসমৰ জনসাধাৰণক ক'ব খুজিছোঁ যে প্ৰথম পৰ্যায়ৰ লকডাউনৰ পিছতে প্ৰায় দহ দিনমান উৎপাদিত ফচল খেতিয়কে আচলতে নষ্ট কৰিব লগা হৈছে আমি এইটোৱে বিচাৰিছোঁ এইটো এটা গভৰ্ণমেণ্টে আচলতে সু কৰিব পৰিকল্পিত নীতি কৰিব লাগে তলাবন্ধত বন্ধ হৈ পৰিছে দিন হাজিৰা কৰা শ্ৰমিকৰ উপাৰ্জনৰ পথ মহানগৰী বিজি য়াৰ্ডত কাম কৰা শ্ৰমিকৰো একেই অৱস্থা তলাবন্ধত আৰ্থিক দুৰৱস্থাৰ সন্মুখীন হোৱা শ্ৰমিকক সহায়ৰ হাত আগবঢ়াইছে চি আৰ পি এফৰ এটা দলে চি আৰ পি এফৰ 128 বেটেলিয়ানৰ অধিনায়ক সুজিৎ কুমাৰ আত্ৰীৰ নেতৃত্বত বিজি য়াৰ্ডৰ শ্ৰমিকক বিতৰণ কৰিলে খাদ্য সামগ্ৰী লগতে অনাগত দিনত আন আন স্থানতো খাদ্য সংকটত ভোগা শ্ৰমিকসকলৰ বাবে আগবঢ়োৱাৰ সামগ্ৰী আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিছে সুজিৎ কুমাৰ আত্ৰী उसके रोकथाम के लिए भारत सरकार की मदद से भारत सरकार के आदेशों के मुताबिक सीआरपीएफ 128 बटालियन गुवाहाटी जो है ये पांचवा प्रोग्राम जो है सिविक एक्शन प्रोग्राम का उसका आयोजन किया है जिसमें गरीब लोग नीडी लोग और ज़रूरतमंद जो लोग हैं जिनके पास संसाधन नहीं है उनको हम लोग सैनिटाइजर्स फेस मास्क हैंड ग्लोव्स हैंड वॉश साबुन और राशन ये हम लोग प्रोवाइड कर रहे हैं और ये लगभग 300 फैमिलियों को हम लोग इसमें कवर कर रहे हैं और इसका मुख्य उद्देश्य ये है कि लोगों को अवेयर करना कि कैसे कोरोना वायरस से बचा जा सके और गरीब लोगों की मदद करना ताकि जो अपने काम काज नहीं कर पा रहे हैं घर बैठे हुए हैं वो अपना रोज़ की जो उनकी जो रोजी रोटी है वो खा सके यार मुहूर्त विदा नमस्कार।